সাবধান, বয়োজ্যেষ্ঠসকলৰ বাবে আহিছে বিপদ। ভয়ংকৰ বিপদৰ সন্মুখীন হোৱাৰ দিশে বয়োজ্যেষ্ঠসকল, 69 বছৰ ঊৰ্ধৰ লোকসকল সন্মুখীন হ'ব লাগিব কষ্টকৰ পৰিস্থিতিৰ, যেন এটা প্ৰজন্মক নিঃশেষ কৰাৰ ষড়যন্ত্ৰ ৰচিছে দেৱদী নকৰে। ক্ৰোধান্বিত হৈছে সূৰ্য দেৱতা, ভংগ হৈছে 2000 বছৰীয়া অভিলেখ। কি ইউৰোপ কি এছিয়া, সৰ্বত্ৰ এতিয়া প্ৰচণ্ড গৰম। বিশ্বজুৰি প্ৰচণ্ড গৰমত মৃত্যুক খাপতিছে সহস্ৰাধিকে। কেৱল ভাৰততেই নহয়, বৰ্তমান এছিয়াৰ পৰা ইউৰোপলৈ প্ৰচণ্ড গৰমে সহস্ৰাধিক লোকৰ প্ৰাণ লৈছে। পৰিসংখ্যা অনুসৰি সমগ্ৰ বিশ্বত সৰ্বাধিক তাপমানৰ হিচাপ লক্ষ্য কৰিলে চলিত বৰ্ষত ভংগ হৈছে 2000 বছৰীয়া অভিলেখ। এনে পৰিস্থিতিৰ বাবে ছৌদি আৰৱত মৃত্যুক খাপতিছে সহস্ৰাধিক হজযাত্ৰীয়ে। মক্কাত শেহতীয়াকৈ সৰ্বোচ্চ তাপমান 52 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাইছে। ভূমধ্য সাগৰীয় দেশসমূহত যোৱা সপ্তাহত গৰমৰ বাবে 1081 লোকে মৃত্যু খাপতিছে। ছাৰ্বিয়াৰ দৰে দেশত গৰমৰ বাবে হৃদৰোগত আক্ৰান্তৰ সংখ্যাও বৃদ্ধি পাইছে। কলম্বাছস্থিত আমেৰিকাত 8 কোটি নাগৰিক গৰমৰ কবলত পৰিছে। আমেৰিকাৰ প্ৰতিবেশী ৰাষ্ট্ৰ মেক্সিকোত প্ৰচণ্ড গৰমত প্ৰাণ হেৰুৱাইছে 125 গৰাকী লোকে। আমেৰিকা নিউয়ৰ্ক চহৰত প্ৰথমবাৰলৈ গৰমৰ বাবে ঠায়ে ঠায়ে কুলিং চেণ্টাৰ স্থাপন কৰা হৈছে। এইজনৰ চহৰত সৰ্বাধিক তাপমান 45 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাইছে। তাৰ মাজতেই ইটলীৰ ইউৰো মেডিটেৰেনিয়ান চেণ্টাৰ অন ক্লাইমেট চেঞ্জ আৰু বষ্টন বিশ্ববিদ্যালয়ৰ গৱেষকসকলে সদৰি কৰিছে আন এক ভয়ংকৰ তথ্য। বিশ্বজুৰি 24.6 কোটি বয়োজ্যেষ্ঠ লোকৰ জীৱনলৈ আহিব ভাবুকি। গৰমত সবাতোকৈ প্ৰভাৱিত হ'ব এছিয়া আৰু আফ্ৰিকাৰ লোক। 2050লৈ ঘাতক ৰুদ্ৰপ্ৰদাহৰ কবলত পৰিব 24.6 কোটি বয়োজ্যেষ্ঠ। বিশ্বজুৰি উদ্বেগজনক হাৰত গৰমৰ প্ৰকোপ বৃদ্ধি পোৱাৰ সময়তেই আহিবলগীয়া সময়ছোৱাত এই ভয়ংকৰ গৰম বয়োবৃদ্ধ লোকসকলৰ বাবে ঘাতক স্বৰূপ হ'ব। এই কথা আমাৰ নহয়, শেহতীয়াকৈ এক অধ্যয়নত ইটালীৰ ইউৰো মেডিটেৰেনিয়ান চেণ্টাৰ অন ক্লাইমেট চেঞ্জ আৰু বষ্টন বিশ্ববিদ্যালয়ৰ গৱেষকসকলে দাবী কৰিছে যে 2050 চনলৈ এনে ঘাতক ৰুদ্ৰপ্ৰদাহৰ কবলত পৰিব 24.6 কোটি বয়োজ্যেষ্ঠ লোক। 69 বছৰ বা তাৰ ঊৰ্ধৰ লোকসকলে এই কষ্টকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব বুলিও অধ্যয়নটোত গৱেষকসকলে দাবী কৰিছে। এছিয়া আৰু আফ্ৰিকাৰ বয়োবৃদ্ধ লোকসকল এই ক্ষেত্ৰত সৰ্বাধিক পৰিমাণে প্ৰভাৱিত হ'ব। ভাৰততো 2050 চনলৈ 5.2 কোটি বয়োবৃদ্ধ লোক এনে ঘাতক ৰুদ্ৰপ্ৰদাহৰ কবলত পৰিব। মানৱসৃষ্ট প্ৰদূষণ আৰু যধে মধে অবাধ বন্ধংক যজ্ঞৰ ফলতেই বৰ্তমান বিশ্বজুৰি উদ্বেগজনক হাৰত বৃদ্ধি পাইছে গৰমৰ প্ৰকোপ। তথাপিতো যেন আসন্ন বিপদৰ বাবে নাই কাৰো কাণসাৰ। নিউজ ডেস্ক ৰিপৰ্ট, কাৰেণ্ট আছাম।